কি ক'ব? বৰ্তমান অসমত নিবনুৱা সমস্যাই যিটো গতিত গঢ়লৈ উঠিছে আৰু সেই সমস্যাটো সমাধান কাৰণে বিজেপি চৰকাৰে যি বছৰি 1,00,000 চাকৰি দিম বুলি কৈছিলে তেওঁলোকে দিব নোৱাৰিলে। এতিয়া এপ্ৰিল মাহ হ'ল, চৰকাৰৰ প্ৰায় এবছৰ শেষ হ'ল, কিন্তু তেওঁলোকে এতিয়ালৈকে 1,00,000 চাকৰি নিযুক্তি দিব নোৱাৰিলে। বিভিন্ন ধৰণৰ তেওঁলোকে জব মেলা পাতিলে, এই জব মেলাত তেওঁলোকে যিবোৰ চাকৰি থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেডৰ চাকৰি যি মেলাত তেওঁলোকে দেখুৱালে, এইবিলাক আচলতে ভেকু বহনা কৰিলে। ইয়াত এই চাকৰি নামত নিবনুৱাসকলক চৰকাৰে এটা ঠগন দিলে, ৰাম টাঙোন দিলে তেওঁলোকৰ মাথাত। আৰু বৰ্তমানেও আমি দেখিছোঁ যে কেইবাটাও চাকৰিও অসম চৰকাৰে ইতিমধ্যে এডভাৰ্টাইজ উলিয়ালে, ইণ্টাৰভিউ ল'লে, তাৰ কোনো ৰিজাল্ট দিয়া নাই। আৰু এতিয়াও আকৌ অসম চৰকাৰে নতুনকৈ চাকৰিৰ কাৰণে তেওঁলোকে এডভাৰ্টাইজ দিছে, কিন্তু আমাৰ কথা হ'ল চৰকাৰে চাকৰি দিয়ক বা এডভাৰ্টাইজ দিয়ক তাত আমাৰ বাধা নাই, কিন্তু নিবনুৱাসকলক চাকৰি নামত যিটো ফিজ লোৱা হৈছে, এডভাৰ্টাইজৰ নামত চাকৰি আবেদনৰ নামত যি আবেদন মাচুল তেওঁলোকে লৈছে, এই আবেদন মাচুলত আমি সমৰ্থন দিয়া নাই। কাৰণ এই আবেদন মাচুল অত্যাধিক হৈছে আৰু চৰকাৰে ইয়াৰ পৰা কোটি কোটি টকা ৰাজহ সংগ্ৰহহে কৰিছে, ইয়াৰ বাবে তেওঁলোকে একো কাম কৰিব পৰা নাই। এই আবেদন মাচুল আমি বিশ্বনাথ জিলা কংগ্ৰেছৰ ফালৰ পৰা কওঁ যে চৰকাৰে যিহেতু বহু জনহিতকৰ আঁচনি চলাই ৰাইজক দেখুৱাইছে, এই আবেদন মাচুলৰ নিবনুৱাসকলৰ কাৰণে উঠাই দিব লাগে।